আজি আমি তিনিচুকীয়া জিলাৰ হৈ দুঘণ্টীয়া ধৰ্মঘট কৰিছোঁ এইটো কাৰণে যিহেতু আমি 12 চনৰ পৰা জীৱিকা সাক্ষী কাম কৰি আছোঁ কিন্তু আমাক বেতন বহাই দিয়া নাই আৰু আমাৰ যিবিলাক প্ৰাপ্য আমি পাবলগীয়া প্ৰাপ্যবিলাক আদায় কৰা নাই তেওঁলোকে যিবোৰ আমাক বিনামূলীয়া চিকিৎসা দিব লাগে সেইটো দিয়া নাই বিনামূলীয়া এটা লেপটপ দিব লাগে সেইটো দিয়া নাই সেয়েহে আমি আজি তিনিচুকীয়া জিলাৰে আমি দুঘণ্টীয়া ধৰ্মঘট কৰিছোঁ যে আমাক সেইখিনি উদ্ধতম কৰ্তৃপক্ষ মহোদয়ে যাতে দয়া কৰি আমাক সেইখিনি দিয়ে।